এইটো কথা হ'ল যে মানিলে ধান নামানিলে পতান। আজি জুবিন গাৰ্গ হ'ল আমাৰ সংগীত জগতখনৰ অসমৰ বাবে এজন ভাল সাধক আৰু শিল্পী, কিন্তু তেখেতৰ গুৰুৰ প্ৰতি অসীম ভক্তি হ'ব লাগিছিল, সেইটো হোৱা নাই। আৰু তেওঁ এটা কথা, কিন্তু মঞ্চত থাকিলে মঠত খাই এটা পাগলা হয় আৰু তেনেকুৱা কিছুমান তীৰ্যক মন্তব্য মানুহৰ প্ৰতি কৰে, যদি সেইটোৱে হৈছে তেতিয়া নাজানিম আৰু। কিন্তু তেওঁ হ'লে সততে মানে মানুহক উপুঙা কৰা আৰু গ্ৰুপ নিন্দা কৰা এই কথাবিলাক তেওঁ মানে কণ্ঠত একেবাৰে আগত থাকে। নাজানো আৰু ভগৱানে কি কৰে, তেওঁ ইমান ওপৰলৈ গুচি গ'লে নিজৰ গাতে পানীটো পৰেই, গতিকে সময় আহিব, সময়ে তেওঁক পাক মাৰি ধৰিলে চেছ। গতিকে আমি বাৰু হাও নিদিওঁ, কথা কিন্তু সংযত হওক, সহনশীল হওক, গুৰুৰ প্ৰতি ভাৱ ভক্তিয়া হওক। এই যিবোৰ মানুহে পিতৃ মাতৃকে নামানে আৰু কি আছে, এটোপা খাবলৈ গানটো গালেই বৰ ডাঙৰ মানুহ নহয়। ঘটনা হ'ল কি, তেওঁ অন্তৰটো নিকা হ'ব লাগিব, তেওঁ এজন ভাল ভাৱমূৰ্তি হ'ব লাগিব, সংগীত থাকিলেই নহ'ব নহয়। সংগীত ভূপেন হাজৰিকাই গৈছে, ভূপেন হাজৰিকা আসন আজি কোনেও ল'ব পৰা নাই। যাকি নহওক, তেওঁৰ সদ্বুদ্ধি হওক, গুৰুৰ প্ৰতি তেওঁ ভাৱ ভক্তি আহক। আৰু গুৰু কি বস্তু, তেওঁ যদি বাপেকৰ কোনোবা গুৰু আছিল, তেওঁ গুৰিত গৈ তেওঁ অকণ শিকা বুজাই শৰণ ভজনবোৰ লওক, তেতিয়া অকণ বুজিব যে গুৰু কি বস্তু। গতিকে এনেই আৰু আমাৰ যে সেই মিটিংখন আমি গুৰু ব্ৰহ্মা, গুৰু বিষ্ণু, গুৰু মহেশ্বৰ বুলি যে কয়, সেইবোৰ নেগালেও হয় দেখোন সিহঁতি, কিয় গায় তেওঁলোকে। গতিকে মই কৈছোঁ যে তেওঁ সংযত হওক আৰু গুৰুৰ প্ৰতি তেওঁ ভাৱ ভক্তি ভাল হওক, আৰু তেওঁ মানে চবকে এনেকুৱা কিছুমান তীৰ্যক মন্তব্য কৰি ফুৰিলে আমিও তেওঁক শুধাই নেওঁ, মানে তেওঁক ব্যৱস্থা গ্ৰহণ কৰিম।